नमस्कार बंधुसकल, मैं विराट सिंह डेवलपमेंट ऑफिसर LIC ऑफ इंडिया नलबारी। मोर यूट्यूब चैनल आज वीडियो आलोचना करिम आमार LIC एजेंट बंधुसकलर उद्देश्य। आमार LIC एजेंट बंधुसकले केनेकै ग्रो करिब पारे, केनेकै तेखेतर परफॉर्मेंस ভাল কৰিব পাৰে, কেনেকৈ তেখেতে তেখেতর ইনকাম বঢ়াব পাৰে আৰু কেনেকৈ তেখেতসকলে প্ৰমোশন ল'ব পাৰে, ক্লাব মেম্বাৰ ল'ব পাৰে। আমার LIC কোম্পানিয়ে প্রদান করা এজেন্ট বন্ধুসকলের বাবে যি ফেসিলিটি আছে, সেই ফেসিলিটি সমূহ কেনেকৈ তেখেতে লাভ কৰিব পাৰে তাৰে বিষয়ে আজিৰ এই ভিডিওটোত আপোনালোকলৈ আলোচনা আগবঢ়াম। যিসকল এজেন্ট বন্ধুয়ে মোৰ এই ইউটিউব চেনেলটো সাবস্ক্রাইব কৰা নাই, আপোনালোকলৈ মোৰ বিনম্র নিবেদন যে এই চেনেলটো যাতে সাবস্ক্রাইব কৰে। বন্ধুসকল, আপোনালোকে জানে যে একে এজেন্ট কিছুমান এজেন্টৰ একাউণ্টত মাহৰ 1 তাৰিখে 2-3 লাখ 4-5 লাখ টকা কমিশন আহে আৰু কিছুমান এজেন্ট বন্ধুৰ একাউণ্টত মাহৰ 1 তাৰিখে 2-3 হাজাৰ টকা কমিশন আহে। ইয়াৰ কাৰণ কি? এজেন্ট সকলোৱে সমান, পাৰ্থক্য কোত? এই 3-4 লাখ টকা কমিশন অহা এজেন্ট আৰু 3-4 হাজাৰ কমিশন অহা এজেন্টৰ মাজত যি ডিফাৰেঞ্চ, সেই ডিফাৰেঞ্চখিনি আপোনালোকলৈ মই আলোচনা কৰিম। যে আমি এজেঞ্চি কৰোঁ, প্ৰতিজন এজেন্টৰে একোটা পাৰ্পজ আছে, প্ৰতিজন এজেন্টৰে একোটা এইম আছে, প্ৰতিজন এজেন্টৰে এটা এক্সপেঞ্চ হয়, কষ্টিং হয়। প্ৰতিজন এজেন্ট বন্ধুৰে জীৱন যাত্ৰা চলোৱাৰ কাৰণে, পৰিয়াল চলোৱাৰ কাৰণে আমাৰ পৰিয়ালৰ নিয়মিত যি খৰচ, সেই খৰচটো কৰিব লগা হয়। কিছুমান এজেন্ট বন্ধুৱে ভাবিব পাৰে যে আমি বহুদিন এজেঞ্চি কৰিলোঁ, এতিয়া আৰু এজেঞ্চি কৰাৰ ধৈৰ্য নাই, বয়স গ'ল, বয়স বহুত হ'ল, কিছুমানৰ 40-50 বছৰ, 60 বছৰ বয়স হৈ গৈছে। তেখেতসকলে হয়তো ভাবিব পাৰে যে আমি বয়স হৈ গ'ল, আমাৰ আগৰ আৰু আমাৰ এনাৰ্জি নাই। যে বন্ধুসকল, আপোনালোকক মই এটা উদাহৰণ দিব বিচাৰিছোঁ যে আপোনালোকৰ নিচিনা ময়ো এজেঞ্চি কৰিছিলোঁ, ময়ো আপোনালোকৰ দৰে এজন এজেণ্ট আছিলোঁ। আৰু সেই এজেণ্ট থকা অৱস্থাত মই আমেৰিকাত গৈছিলোঁ আৰু সেই আমেৰিকাত MDRT কনভেনশ্যনত যেতিয়া গৈছিলোঁ, তাত এনেকুৱা এজন মানুহ লগ পাইছিলোঁ, এনেকুৱা এজন LIC এজেণ্ট মই লগ পাইছিলোঁ যে তেখেতৰ 93 এজৰ এজেণ্ট এজনে যিটো পিকআপত, তেখেতৰ যিটো ভয়েচ, তেখেতৰ যিটো চিন্তাধাৰা, তেখেতৰ যিটো মানে পিকআপ, আপোনালোকে চালে স্তম্ভিত হ'ব। আপোনালোকে চাওক এই ফটোৰ পৰা, আপোনালোকে চিন্তা কৰক, তেখেতে যদি 93 এজলৈকে এজেঞ্চি কৰি আছে আৰু আপোনালোকে আমাৰ ইয়াত বা আমাৰ ভাৰতত 93 এজৰ এজেণ্ট আপোনালোকে কমেই দেখা পাব। গতিকে বন্ধুসকল, বয়সৰ কোনো সীমা নাই। আমাৰ LIC এজেঞ্চিত যেতিয়ালৈকে আপোনাৰ ফিজিকেল ছাপোৰ্ট, মেণ্টেল ছাপোৰ্ট, যেতিয়ালৈকে আপুনি ইচ্ছা কৰে তেতিয়ালৈকে আপুনি এজেঞ্চি কৰি থাকিব পাৰিব। গতিকে আপোনালোকে কেনেকৈ গ্ৰ' কৰিব পাৰে, আপোনালোকৰ ইনকাম কেনেকৈ বঢ়াব পাৰে, আপোনালোকে কেনেকৈ প্ৰমোশ্যন ল'ব পাৰে, তাৰে বিষয়ে মই 18 বছৰ এজেঞ্চি কৰিছিলোঁ আৰু সেই এজেঞ্চি কৰাৰ যি এক্সপিৰিয়েঞ্চ, সেই এক্সপিৰিয়েঞ্চখিনি মই আপোনালোকলৈ শ্বেয়াৰ কৰিম। বন্ধুসকল, আপোনালোকে যদি বিচাৰে কেনেকৈ মই 18 বছৰ এজেঞ্চি কৰিছিলোঁ আৰু মোৰ পাৰফৰ্মেঞ্চ কেনেকুৱা আছিলে, সেই বিষয়ে আপোনালোকে জানিব পাৰিব। আৰু লগতে আপোনালোকৰো যদি কিছুমান পাৰ্ট টাইমাৰ, কিছুমান সাম টাইমাৰ এজেণ্ট বন্ধু আছে, তেখেতসকলক
ফুল টাইমাৰলৈকে কেনেকৈ কনভাৰ্ট কৰিব লাগে আৰু আপোনালোকৰ যি বিজনেছ পাৰফৰ্মেন্স কেনেকৈ আগবঢ়াব পাৰিব ভাল এটা মোটা অংকৰ ইনকাম কেনেকৈ কৰিব পাৰিব তাৰে কিছুমান স্কিল আপোনালোকলৈ মই আগবঢ়াম বন্ধুসকল আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকিব যে আমাৰ এজেণ্ট বন্ধুসকলে বিজনেছ কেনেকৈ কৰিব লাগে সেই বিষয়ে মই পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক আলোচনা কৰিম আজিলৈ বন্ধুসকল আপোনালোকৰ গুড পাৰফৰ্মেন্স আশা কৰি আপোনালোকৰ সুস্বাস্থ্য কামনা কৰি আজিৰ ভিডিঅ' ইয়াতে সামৰিছোঁ।